নমস্কাৰ সকলোকে শুভ ৰাতিপুৱা এইফালে হালধি নেমু টেঙা তিনিটা গিলাচ এইবিলাক আকৌ মৌ জোল দেই এইফালে পকা অমিতা এইকেইটা মানে গাখীৰ ঠিকা আদাই দিছেহি এতিয়া মানে পাকঘৰতে আছোঁ এইকেইটা মানে কাটিবলৈ লৈছোঁ আৰু এতিয়া বাকী হালধিখিনি চাফা কৰি লৈছোঁ এইটোতে খুন্দিম এতিয়া খুন্দি পেলাই জুচ বনাম বাকী ৰাতিপুৱাই ৰাতিপুৱাই মানে এইখিনি খাই ল'ম তাৰপাছতে বেলেগ কিবা কিবি দৰৱ পাতিও খাবলৈ আছে সেইটো প্ৰথমেই প্ৰথমেই খাই লওঁ ভাবিছোঁ অকণমান কেমেৰাত আৱদ্ধ কৰি আপোনালোককো দেখুৱাওঁ ইয়াত অলপ পানী দিয়াচোন এতিয়া খুব ধুনীয়াকৈ আৰু এবাৰ ধুই লৈছোঁ গৰম পানীত এতিয়া মই খুন্দনা সহায়ত পিচিছোঁ কিয় সেইটো আপোনালোকক কৈ দিছোঁ খুন্দনা সহায়ত পিচিলে এনেধৰণে যিখিনি মানে ৰসখিনি আমি উলিয়াই ল'লোঁ বাকীখিনি এয়া চাটনি বনাম যদিহে মিক্সিত দিয়া হয় চাটনিটো খাবলৈ বৰ টেষ্ট নহয় মানে এনেধৰণে জুচখিনি উলিয়াই এতিয়া নেমু চেপি দিছোঁ ডাঙৰ নেমু এটা লৈছোঁ আজিকালি নেমুবিলাক ধৰক ভালকৈ বুঢ়া হোৱা নাই যে ৰস কমেই ওলায় মই খোৱা দেখিলে আকৌ মাজনী মাইনা দুয়োটাকৈ দৰকাৰ হয় নহয় সেইবাবে সিহঁতৰ দুটা বাবেইও দুগিলাচ ৰেডি কৰিছোঁ লগতে ম'হ জোল এক চামুচ এক চামুচ মিশ্ৰণ কৰি দিছোঁ লগতে আপোনালোককো কেমেৰা এটা বদ্ধ কৰি দেখুৱালোঁ এয়া হালধি ৰস বনাই নিজে খায়ো দেখুৱালোঁ কেনে লাগিলে জনাব আজি শ'ল মাছ বনাই আছে আমাৰ যোগেশ্বৰে সেইফালে হালধি নিমখ খানি তেলত দি দিলে মই আকৌ কেমেৰাহে ধৰিছোঁ মই কৈছোঁ মইযোৰ নাখাওঁ সেইবাবে তহঁতিয়ে বনা সেয়া আদা নহৰু জলকীয়া অকণমান ফ্ৰাই হোৱাৰ পাছত আদা নহৰু জলকীয়া দি দিলে গৰম পানী দি দিলে এতিয়া যিমান পাৰে বক ভকৈ উতলিবলৈ দিছে উতলাৰ পাছত লাহেকৈ আহি গ'ল নেমু টেঙা পানী নেমু টেঙা পানী দিয়াৰ পাছত আকৌ অকণমান উতলিবলৈ দিয়া হৈ গ'ল এতিয়া দুপৰীয়া সময় ভাত খাবলৈ হৈ গ'ল লগতে শ'ল মাছৰ টেঙা জোলৰ আঞ্জাও হ'ল কেনেকুৱা লাগিলে জনাব আজিলৈ আহিছোঁ বাই বাই নমস্কাৰ সকলোকে সেইফালে পটল ফ্ৰাই নেমু হালধি চাটনি জলকীয়া দুপৰীয়া ভাত ৰাতিপুৱাতো একো খোৱা নহয়েই দুপৰীয়া খাওঁ এইফালে সন্ধিয়া ছটা বজাত খাওঁ বছ বাকী ৰাতিপুৱা চাহ তাহ খোৱা হয় দৰৱ চৰৱ কিবাকিবি ধেৰ খাব লাগে যে সেইকাৰণে ভাতলৈ মনত নপৰে আৰু ৰাতিপুৱাতো ভোক নালাগে মানে ঠিক আছে খাই লওঁ আপোনালোককো অকণমান দেখুৱাইছোঁ মোৰ আজি ভাতৰ থালিখন এয়া মোৰ খুড়া ল'ৰা দাদা এইটো খুৰা ল'ৰা হয় ই ভাইটি ই সৰু কাৰণে ভাইটি ডাঙৰ কাৰণে দাদা আৰু এতিয়া এতিয়া মাংস বাট দি আছে ডকচি লগতে মানে ফকাটিঙত ঘৰ সিহঁতি ফুৰিবলৈ আহিছিলে চবৰ ঘৰতে ফুৰি ফুৰিবলৈ একদম মানে পিঠা পনা খাই খাই পেট ফুল লাষ্টত এতিয়া মই এঘণ্টা ৰাখিছোঁ বোলো ৰ একদম ভাত খাই যা বোলো অঁ কেনেকুৱা লাগিছে কোৱা আকৌ কমেণ্ট এটা দে বাকী আমাৰ ছোৱালীয়ে মানে সিহঁতক খাবলৈ দিছে আৰু মই অকণমান ৰেষ্ট লৈছোঁ আৰু গম পাইছেই সকলোৱে মিঠা ধৈৰ্য ফল মিঠা হয় ন ক আক মাংস ঠিক আছে খাই ল